নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মই অন্য এটি নতুন ভিডিঅ'লৈ বলকচোন আজি মেকাচ্ছা মাফলাৰখন কেনেকৈ বনালোঁ মই আপোনালোকক দেখুৱাওঁ আজিৰ ভিডিঅ'টো অসমীয়াতে ষ্টাৰ্ট কৰিছোঁ আৰু মই লৈছোঁ এইটো 2 প্লাই ঊল মানে এইটো একেবাৰে মিহি ঊল আৰু 10 mm ক্ৰোচিয়া মই ইউজ কৰিছোঁ দেখিছে নহয় কিমান মিহি আৰু এইটো ঊলেৰে গুঠিবলৈ বহুত দিগদাৰ হয় আপোনালোকে অকণমান ডাঙৰ 4 প্লাই ঊলটো ব্যৱহাৰ কৰিব আৰু যিসকলেতো ঊলৰ কাম কৰে তেওঁলোকে হয়তো জানেই প্ৰথমতে মই ইয়াতে এটা স্লিপ নট লগাই ল'ব লাগিব মই ভিডিঅ'টো একেবাৰে স্লোকে কৰিছোঁ নহলে আপোনালোকে ধৰিব নোৱাৰিব কেনেকৈ কৰিছোঁ আৰু একেবাৰে সহজ পদ্ধতিত যিমান পাৰো বনাবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোককো দেখুৱাম প্ৰথমতে মই চেইন বনাম ইয়াতে আপোনালোকে যদি 4 প্লাই ঊল ইউজ কৰে তেতিয়াহলে 300 পৰা 400 ভিতৰত চেইনটো বনাব দীঘল অনুসৰি আপোনালোকক যিমান দীঘল লাগে মাফলাৰখন আৰু মোৰ যেহেতু এইটো 2 প্লাই একেবাৰে সৰু ফলা ঊলটো হয় ইয়াতে মই 500 চেইন বনাম এনেকৈ এটুক চেইন বুলি কয় আৰু ঊল গুঠোতে যদি ক্ৰোচাৰে গুঠে প্ৰথমতে চেইনটোৱে শিকিব লাগে কেনেকৈ চেইনটো বনায় আপোনালোকে যিসকলে কন্টিনিউ মোৰ ভিডিঅ'সমূহ চাই আছে তেওঁলোকে হয়তো দেখিছে মই কেনেকৈ বনাই আছো বস্তুখিনি আৰু মই বনোৱাৰ লগতে আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিছো যাতে নজনা সকলেও মোৰ ভিডিঅ'ৰ জৰিয়তে বা মোৰ ভিডিঅ'টো চাই শিকিব পাৰে কিবা এটা মই আপোনালোকক মোৰ পৰা যদি কোনোবাই শিকিব পাৰিছে মোৰো ভাল লাগিব ইয়াতে মই এটা সেফটি পিন লগাইছো ইয়াতে ঊলৰ আপোনালোকে ক্ৰোচেটৰ সেট এটা কিনিলে সেফটি পিনবোৰ তাৰ লগতে আহে ময়ো মানে এটা অৰ্ডাৰ দি থৈছিলো কিন্তু বৰ্তমানলৈকে আহি পোৱা নাই যেটো মই আপোনালোকক দেখুৱাব পৰা নাই সেইকাৰণে মই যেটো আমি সাধাৰণতে সেফটি পিন ইউজ কৰোঁ হেটো ইউজ কৰিছো আৰু এয়া ফাইনালি মই 500 চেইন বনালো আৰু এটো একদম মিহি ঊলটো গুঠিবলৈ একদম বহুত বেয়া মানে আৰু ইয়াতে 500 চেইনৰ পৰা দুটা চেইন মই বেছিকে বনাইছো কাৰণ হেটো প্ৰায় এটা ডাবল ক্ৰচিয়া হ'ব বলক চাই যাব মই দেখুৱাইছো দুঘৰ এৰি দিব লাগিব সেইকাৰণে মই যেটো দুঘৰ বেছিকৈ কৰিছিলো মানে দুটা চেইন ধৰিবলৈ বহুত অসুবিধা হৈছে চাবৰ কাৰণে মানে ঊলটো বহুত মিহি ন ইয়াতে দুঘৰ এৰি 3 নম্বৰ ঘৰত আপোনালোকে এটো হাফ ডাবল ক্ৰচিয়া বুলি কয় যেটো নেকি 3ডাল ঊল থাকিব 3ডাল ঊলক এডাল ঊলৰে একেলগে জোৰাও লগাব লাগিব এটো কয় হাফ ডাবল ক্ৰচিয়া আমি ফাৰ্স্ট লাইনটো এনেকৈ হাফ ডাবল ক্ৰচিয়া কৰি কৰিয়ে পুৰা 500 চেইনৰ ওপৰত 500 হাফ ডাবল ক্ৰচিয়া বনাব লাগিব এটো একেবাৰে সহজ পদ্ধতি হয় সৰু ঊল কাৰণে দেখিবলৈ অকণমান দিগদাৰ হৈছে মই একেবাৰে ওচৰৰ পৰা মানে ভিডিঅ'টো কৰিছো তথাপিও চাই যাব ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু যেহেতু এখন মাফলাৰ একেবাৰে ট্ৰেন্ডিঙত চলি আছে এতিয়া আৰু এনেকৈ প্ৰথমৰ লাইনটো হাফ ডাবল ক্ৰচিয়া বনাই ল'ব লাগিব 500 চেইন বা আপোনালোকে যিমানখিনি লয় 300 350 মই আপোনালোকক ইমানখিনিয়ে বনাই দেখুৱাইছো যেহেতু 500 চেইনৰ ওপৰত মই বনাম দেখুৱাটো অসম্ভৱ সেইকাৰণে অকণমান দেখুৱালো এইখিনি ফাইনালি মোৰ প্ৰথম ৰাউণ্ড কমপ্লিট হৈছে ফাৰ্স্ট ৰ হোৱাৰ পাছত নেক্সট ষ্টাৰ্ট কৰিব লাগিব আৰু নেক্সট ৰ কাৰণে যাবলৈ হলে আমি হাফ এণ্ড ডাবল ক্ৰচিয়াৰ কাৰণে দুডাল চেইন ল'ব লাগিব আমি ইয়াৰ পাছত বনাম সিঙ্গল ক্ৰচিয়া সেইকাৰণে এটা চেইন লৈছো মই নেক্সট এটু পলটাই ল'ব লাগিব তাৰ পাছত সিঙ্গল ক্ৰচিয়া বনাব লাগিব যেটো নেকি আমি ইয়াৰ ওপৰত এটা চেইন উঠিছে চেইনটোৰ বেক লুপত উঠাব লাগিব বেক সাইডৰ চেইনটো ওপৰত উঠাই মানে সিঙ্গল ক্ৰচিয়া এটু হ'ব সিঙ্গল ক্ৰচিয়া আমাৰ যেটো নেকি অকল দুডাল ঊল
এডাল উলেৰে বান্ধা খাব। এনেকৈ 2 নম্বৰ ৰাউণ্ডটো কমপ্লিট কৰিব লাগিব। আকৌ 3 নম্বৰ ৰাউণ্ডটোৰ কাৰণে আমি প্ৰথম ৰাউণ্ডটোত যিটো ব্যৱহাৰ কৰিছিলোঁ সেইটোৱে ব্যৱহাৰ কৰিব লাগিব, হাফ ডাবল ক্ৰচিয়া। 4 নম্বৰটোত ছিংগল ক্ৰচিয়া। এনেকৈ ষ্টেপ বাই ষ্টেপ হাফ ডাবল ক্ৰচিয়া, ছিংগল ক্ৰচিয়া, এনেকৈ আগবাঢ়ি যাব লাগিব। বলক মই অকণমান আপোনালোকক দেখুৱাই দিছোঁ। সম্পূৰ্ণকৈ দেখুৱাবলৈ হ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব, সেইকাৰণে অলপ অলপকৈ দেখুৱাই গৈছোঁ। আৰু এই 2টা লাইনে মই আপোনালোকক দেখুৱাম, বাকীখিনি মই একদম মাফলাৰখন কমপ্লিট হোৱাৰ পাছত দেখুৱাম। এনেকৈ আগবাঢ়ি যাব লাগিব, তেতিয়া ষ্টাইলটো ধুনীয়া আহিব আৰু দেখিবলৈ ভাল হ'ব। এনেকৈ ষ্টেপ বাই ষ্টেপ আপোনালোকক যিমান বহল লাগে। ফাইনেলি মোৰ মাফলাৰখন হওঁতে 1 সপ্তাহমান লাগিল, কাৰণ ঊলটো বহুত সৰু আছিলে। ইয়াতে কমি গ'ল কাৰণে মই মাজত বগা ব্যৱহাৰ কৰিলোঁ। আপোনালোকে এটা কালাৰ দিও বনাব পাৰে, বেলেগ বেলেগ কালাৰো ব্যৱহাৰ কৰিব পাৰে। ইয়াত মই বগা 3 ভাগ দিছোঁ, 2 ভাগ কৰিও দিব পাৰে। আৰু লাষ্ট এডাল ঊলডাল মই যোৰা লগাই ল'লোঁ আৰু ভাবিছে বাকী ৰৈ যোৱা এক্সট্ৰা সূতাখিনি ধুনীয়াকৈ গাঁঠি দি ছাইডত সোমোৱাই দিব লাগিব, যাতে দেখা নাপায় সূতাখিনি, নহ'লে দেখি থাকিলে বেয়া লাগিব দেখিবলৈ। এনেকৈ মই কুৰ্চাডালৰ সহায়তে লগাই দিলোঁ। আপোনালোকে কোনে কোনে এনেকৈ বনাই ঊলৰ কাম কৰে আৰু মোক কমেণ্টত জনাব। আৰু এই সূতাখিনি সোমাওঁতে এটা কথা মনত ৰাখিব, যাতে বেক চাইডে হয় মাফলাৰখনৰ। আৰু এতিয়া লটকন লগাবৰ কাৰণে গৈ আছোঁ। ইয়াতে মই মোবাইলৰ কভাৰটোতে এইখিনি বনাই ল'লোঁ। লটকনখিনি মই ৰঙাই দিম, মানে গোটেইখিনিতে। লটকনৰ কাৰণে গোটেই সূতাখিনি মই ৰেডি কৰি লৈছোঁ। আৰু লটকনখিনি কেইটা লগাব সেইটো আপোনালোকে হিচাপ কৰি ল'ব ইয়াতে। আৰু কেনেকৈ লগাব মই দেখুৱাই আছোঁ। এনেকৈ এটা এটাকৈ লটকন লগাব লাগিব। লটকন লগোৱাৰ এইটো প্ৰচেছতকৈ বেলেগ প্ৰচেছো আছে, আপোনালোকে সেইটোও ব্যৱহাৰ কৰিব পাৰে, কিন্তু এইটো একেবাৰে সহজ হয়। যিটো নেকি সহজ হয় সেইটোৱে মই আপোনালোকক দেখুৱাইছোঁ। আৰু ফাইনেলি মই মাফলাৰখনৰ 2টা ছাইড মই ৰেডি কৰি ল'লোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। আৰু যিসকলে শেষলৈকে ভিডিঅ'টো চালে সকলোকে বহুত বহুত ধন্যবাদ। আৰু যিসকল মোৰ চেনেলত নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আজিৰ ভিডিঅ'টো মোৰ ইমানেই আছিলে। নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ আপোনালোকক এৰিছোঁ। বাই বাই।